হেল্ল' বন্ধুসকল, আপোনালোকে চাই আছে এডুকেটৰ প্লাছ আৰু মই ফাৰুকে স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোলৈ। বন্ধুসকল, আজিৰ ভিডিঅ'টোত আমি 1 লাখ নিযুক্তি সম্পৰ্কে এটি ভাল খবৰ এইটো ভিডিঅ'ৰ জৰিয়তে আপোনালোকৰ মাজলৈ তুলি ধৰাৰ চেষ্টা কৰিম। প্ৰথমৰ পৰা শেষলৈ ভিডিঅ'টো চাই যাব আৰু চেনেলটোত নতুনকৈ আহিলে নিশ্চয় ছাবস্ক্ৰাইব কৰি ৰাখিব, কাষত থকা বেল আইকনটো অপশ্যনত ৰাখি দিব, কাৰণ শিক্ষামূলক, চাকৰি সম্বন্ধীয় আৰু বিভিন্ন বাবতবিলাক এই চেনেলৰ জৰিয়তে আপোনালোকৰ মাজলৈ তুলি ধৰাৰ চেষ্টা কৰা হয়। তো আহক মূল কথালৈ আগবাঢ়ি যাওঁ। বন্ধুসকল, ইতিমধ্যে অসম চৰকাৰে 1 লাখ নিযুক্তিৰ যি কথা ইতিমধ্যে অৱগত কৰিছে, তাৰ প্ৰক্ৰিয়া হিচাপে ইতিমধ্যে আপোনালোকে দেখা পাইছে যে শিক্ষকৰ নিযুক্তি হৈ গৈছে। তাৰ লগে লগে এই ছেপ্টেম্বৰ মাহতো কিছু নিযুক্তি প্ৰক্ৰিয়া আছে, লগতে প্ৰায় 30,000 থাৰ্ড গ্ৰেড ফৰ্থ গ্ৰেডৰ নিযুক্তি প্ৰক্ৰিয়াৰ বাবে এক্সাম অনুষ্ঠিত হৈ গ'ল। তাৰ লগতে এই 1 লাখ নিযুক্তি প্ৰক্ৰিয়াৰ অংশ হিচাপে অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে ইতিমধ্যে আজি এটা বৈঠক অনুষ্ঠিত কৰে, যি বৈঠকত তেখেতসকলে বিভিন্ন বিভাগৰ পৰা যিখিনি খালী পদ আছে সেই খালী পদখিনিৰ বুজ লয়, আৰু সেই খালী পদখিনিৰ বুজ লৈ লগতে নিযুক্তি প্ৰক্ৰিয়া কিদৰে কৰা হ'ব তাৰো যাৱতীয় যো জা চলায়। তো বন্ধুসকল, মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে ফেচবুক পোষ্ট আগবঢ়াই, যি পোষ্টটো আপোনালোকক এতিয়া আমি পঢ়ি শুনাবলৈ চেষ্টা কৰিম। সেই তো বন্ধুসকল, ইয়াতে আপোনালোকে দেখা পাব ফেচবুক পোষ্ট এটা, অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই পোষ্ট কৰিছে। ইয়াতে লিখিছে যে আজি জনতা ভৱনত ৰাজ্য চৰকাৰৰ বিভিন্ন বিভাগৰ শীৰ্ষ বিষয়াসকলৰ সৈতে নিযুক্তি সন্দৰ্ভত এক বৈঠকত মিলিত হওঁ। বৈঠকত অসম আৰক্ষী, শিক্ষা, পঞ্চায়ত আৰু গ্ৰামোন্নয়ন, জনস্বাস্থ্য, কাৰিকৰী স্বাস্থ্য আৰু পৰিয়াল কল্যাণ, লোকনিৰ্মাণ পথ, লোকনিৰ্মাণ গৃহ, জলসিঞ্চন আৰু কৰ্মচাৰী আদি বিভাগত থকা খালী পদৰ বুজ লোৱাৰ লগতে পদসমূহ পূৰণৰ বাবে যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিবলৈ নিৰ্দেশনা প্ৰদান কৰোঁ। 1 লাখ যুৱক যুৱতীক নিযুক্তি প্ৰদানৰ লক্ষ্য বাস্তৱায়িত কৰাৰ দিশে আমি সফলতাৰে অগ্ৰসৰ হৈ আছোঁ। বৈঠকত মোৰ সৈতে সতীৰ্থ মন্ত্ৰীসকল শ্ৰী ৰঞ্জিত কুমাৰ দাস, ডক্টৰ ৰণোজ পেগু, শ্ৰী কেশৱ মহন্ত, শ্ৰী জয়ন্ত মল্লবৰুৱা, অসম চৰকাৰৰ মাননীয় মুখ্য সচিব শ্ৰী পৱন কুমাৰ বৰঠাকুৰ, মাননীয় আৰক্ষী সঞ্চালক প্ৰধান শ্ৰী ভাস্কৰ জ্যোতি মহন্ত প্ৰমুখ্যে ৰাজ্য চৰকাৰৰ উচ্চপদস্থ বিষয়াবৰ্গ উপস্থিত থাকে। তো বন্ধুসকল, নিশ্চয়কৈ এয়া এক ভাল খবৰ। তো গম পালে আৰু কথাখিনি বুজি পালে, তো এয়া নিশ্চয়কৈ মানে নিবনুৱাসকলৰ বাবে এটি ভাল খবৰ হ'ব গৈ আছে যে অতি সোনকালেই 1 লাখ নিযুক্তি সম্পূৰ্ণ কৰিবলৈ লৈছে অসম চৰকাৰে। বন্ধুসকল, এইটো ভিডিঅ'ৰ জৰিয়তে আপোনালোকক এই ইনফৰ্মেশ্যনখিনি দিয়াৰ চেষ্টা কৰা হ'ল। ভাল পালে নিশ্চয় এটি লাইক কৰিব, যিমান পাৰে বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিব, আপোনাৰ মতামতটো কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। শেষত সুস্থ থাকক, সবল থাকক, সদায় এডুকেটৰ প্লাছৰ লগত জড়িত হৈ থাকক। ধন্যবাদ, জয় হিন্দ।